নিৰন্তৰ এতেকেহে বোলো প্ৰভু তুমিহে ঈশ্বৰ। ৰাজা ভূঞা আছে যত ৰক্ষক দানৱ তযুৱক তকলৈ মহা পৰাভ তাংক মাৰি সংহৰিবা পৃথিৱীৰ ভাৰ এই কাৰণে তুমি ভৈলাই অৱতাৰ। ৰাম হয় ৰূপীকে সিটো দৈত্য মহানন্দ আকৌ আজি মাৰি কিনো সাধিলাই আনন্দ। যাহাৰহে শনি শুনি ভূঞা মহাভয় স্বৰ্গ এৰি পলাই ভৰে যত দেৱচয়। প্ৰভু আজি আখি পাইবান্তয় পুৰা কৃষ্ণ ৰজনী প্ৰভাতে কালি খাইবা মধুপুৰ ধুমা কদবিবা ধনু ভাঙিবা ৰাজাৰ পাইবেক প্ৰসাদ কালি খুজি মালাকাৰ পৰশুৰ হৈ প্ৰথমে মাৰিবা কুৱলয় চানুৰ প্ৰমুখে কৰি মালৰ প্ৰলয় কংস গোবাধিবা চুলে ধৰি আক্ৰোশী তোমাৰ ঈশ্বৰ লীলা ও দেখিবু হৰিখি। ৰাম বসুদেৱ দৈৱ কিৰু সাধিবা মুকুতি কৃষ্ণ তথাতে পাতিবা উগ্ৰ হেনৰ নিপতি সান্ধিপনি গুৰু গৃহে পঢ়িবা শাস্ত্ৰক পাঞ্চজন্য মাৰি দিবা মৃতক পুত্ৰক সমৰে মাৰিবা মগ ধৰ না যত মৰাইবা জন মৎসু কুন্দৰ
পৰিবেকতুতি মচু কুণ্ডমখা ৰাজে নিৰ্মিব্যদাৰকা পুৰি পয়ুনিধি মাজ ৰুক্মিণীক হৰি হৰি আনিবা প্ৰথমে অষ্টমহিষিক বিহা পাইবায় অনুক্ৰমে সুৰ নৰকৰ বধ অনন্তৰে দিবাহা কুণ্ডলী টিকটাত পৰে আৰ্যাৰ বচনে হৰি বাঘা পাৰি যাত যুদ্ধত পলাইব ইন্দ্ৰ দেখিব সাক্ষাৎ সহস্ৰ কইনা আনি ভিনে ভিনে কৰিবা বিবাহ হৰি তুমি একেদিনে ৰুক্মিণীক কৰি বাহা প্ৰেমে পৰিহাস হৈবন্ত ভয়তে দেৱী প্ৰাণটো ৰাখ চতুৰ্ভুজ হুয়া তুমি তাংকয়ালি ৰুক্মিণীক আশ্বাসক ৰিবাব নমালি নাম বহুবিধ কৰি লীলা জগতৰ নাথে মৰাই বাৰুকমকয়নি ৰুদ্ধৰ বান কৰা খিবাৰে লাগি যুজীৱন্ত হৰে মহেশ গুমুহি বাহা ভিজম চক্ৰ ধৰি খেদি যায় বাৰা নখী স্থান সুদক্ষিণ পুণ্ড কৰ
উদ্ধৱ হৈবে কৱনে কওঁ তোমাৰ গৃহস্থ ধৰ্ম দেখি প্ৰত্যেক ভকতৰ হেতু তুমি কৰি প্ৰবন্ধ ভীমৰ হাতত মৰাই বাহা জৰাখণ্ড মেলাই বাগা পৰম কত ৰাজাশয় কৃষ্ণ নিজৰ ৰূপে দিবা দেখা তুমি কি পাময় ৰাম কৰাই বাহাৰাজ হুয় পাণ্ডৱ ৰাজক শিশু পালে নিন্দা বাণী বুলি বেতুমাক তাৰো শিৰ কাটিবাকে খবে কৰি ক্ৰোধ পুৰু পাণ্ডৱৰ ঘূৰ লগাই বাবিৰোধ তোমাক হাৰথি আখি বৰিবাৰ জোনে অষ্টাদশ ঐক্যহীনী বৰাই বায়া পোনে গ্ৰহণত যাইবা কুৰুক্ষেত্ৰ মাধৱ কৰাইবা পিতৃৰ মহাযজ্ঞ মহোৎসৱ নন্দ যশোদাক মান্য কৰি বায়েকান্ত জ্ঞান দানে গোপী কৰিবা উপশান্ত পিতৃতক ঘিবা হৰি তুমি মহাজ্ঞান মৃতক পুত্ৰক দৈৱ কি কদিবা দান অৰ্জুনক আনি বিহা দিবা সুভদ্ৰাক ভক্তক দেখিবে প্ৰভু যাইবা মিথিলাক ৰাম শ্ৰুত দেৱ জন কৰো পুৰী মনোৰথ যাইবা দেখি প্ৰেম ভকতিৰ পথ দিবা মাতৃক যত মৃতক কুমাৰ কৰিবা ফল নৰ অংগীকাৰ কৰিবা গোবিন্দে নিগ নিপক উদ্ধাৰ লীলাই হহিবা পিঠি বিৰমবাৰ যত যত লীলা আচৰিবা দ্বাৰকাত সমস্তে দেখিবু নাথ থাকিয়াত ঠাত ৰামেতে কবুলন্তে ঋষি কৃষ্ণৰ আগতে কৃষ্ণ
উপজিলা ভকতি পৰিলা দণ্ডৱতে প্ৰণামো আনন্দ মূৰ্তি তুমি পূৰ্ণ কাম মায়াৰ ঈশ্বৰ কৰো চৰণে প্ৰণাম ক্ৰিয়াৰ নিমিত্তে ধৰা মনুষ্য আকৃতি যদুকুল শ্ৰেষ্ঠ কৰো তোমাক প্ৰণতি ৰামে হিমতে কৰিলন্ত অনেক ভকতি কৃষ্ণ হাসিয়া গোবিন্দে দিলা তাংক অনুমতি কৃষ্ণ দৰ্শনে পায়া পৰম সম্পদ কৃষ্ণ গুণ গায়া চলি গৈলন্ত নাৰদ দুঃখ কলিগতি ৰাজা শুনায়াত পৰে যেন মতে ভূম কৰ ঢিলা দামোদৰে কৃষ্ণৰ চৰিত ইটো আমি মহান কোননো বৰবৰে আত নাপাতিবে কান কৰিলন্ত কৃষ্ণে শেষি বধ প্ৰভাতত হেহি দিনা নাৰদুন মিলানি জানত ভকতৰ বচনক মনে অনুমানি ফুৰন্ত হৰিবে গৰু চৰাই চক্ৰপাণী গৰু চৰ চাৰি পৰ্বত শিখৰে লাগিল কৰিবে ক্ৰিয়া গোপনী নিৰন্তৰে কতো চুৰ হোৱা কতো হুৱাই সহদগিৰি কতো ভেড়া ছাগ হুৱাই নেই চুৰ কৰি গোসাই সুর ফুরই সাপরি নামাতি সুর ধরি করই গিরি ইয়তে উগ্র শাস্তি কাকুতি করন্তে পাশে এরি ধরি মারি তাকে চাই চাই কতো হাখৈ ৰিংগ পাৰি ইৰামে হিমতে ক্ৰিয়ই হবে পৰম নিৰ্ভয় কৃষ্ণৰ প্ৰসাদে অন্ত অগুণ গণয় হেহি বেলাত গুম নামে আখি লয় খুৰ ময়ৰতনয় দুষ্ট দানৱ দণ্ডুৰ কংস নিপতিৰ হিতু পাপী প্ৰিয়তৰ কত কটাই আখি ৰংগ দেখি গোৱালৰ ভৈল মন্দমতি গোপ ৰূপ
ক্ষণে চুৰৰ লৈলে কলগ দানৱ দুৰ্জনে হেৰা শুয়া চহিতো শুয়া চৈজুৰ হবা কুনিলে কচুৰি কৰি দৈত ঘূৰ গিৰি গৰবতো থৈলে কৰি মহালীলা ঢাকিল দুৱাৰ দিয়া ভয়ংকৰ হিলা চুৰ কছাগ কনিয়া অন্তাই সকলে লগাইলে কহাত গিৰি সতৰু নিষ্ফলে জন চাৰি পাঁচ মাত্ৰই আশ্ৰয় অৱশেষ তেবে জানিলা তাৰ কৰ্মৰি কেশ ভকত পালক কৃপা ময় নাৰায়ণ কৰিলন্ত পাছে তাৰ বধক যতন সেই বেলা গোৱালগ নকনেই হৰি চুম্পি সম্পধিয়াক ৰাখি লন্ত চুল ধৰি ৰাম ৰাম কুকুৰক যেন কৃষ্ণ ধৰিলে কহিংহ আউৰ কৈক যাইবি বুলি কৃষ্ণে দিলা ৰিংগ দেখি দৈত্যতে খনে ধৰিলা নিজৰ ৰূপ নাখা দণ্ড গোক দুগুটা সৈন্যকে অন্ধকূপ ওলামিল কাণ যেনা সগুণৰ পাখি কৃষ্ণ প্ৰভাতৰ সূৰ্য যেন ৰঙা দুই আখি পৰ্বতহাৰ সিংহ যেন দন্ত দুই পালি শুকান পুখুৰী যেন পেট আছৈ খালি ৰাম শাল বৃক্ষ সমানবী হত বাহু দুই ৰাম থুলন্তৰ হিৰতাৰ আছৈ স্বৰ্গ চুই কাল পৰ্বতে যেন দেহা ভয়ংকৰ দুংগা দুংগি পাৰি বল কান্তলৈ কৃষ্ণৰ